নমস্কাৰ, মোৰ নাম হৃষিকেশ ডেকা। মোৰ ঘৰ হৈছে ডুমডুমা, তিনিচুকীয়া, অসম। বৰ্তমান মই ইউক্ৰেইন দেশৰ চুমি চহৰত আছোঁ। মই চুমি ষ্টেট ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ইয়েৰ মেডিকেল ষ্টুডেণ্ট। হাই, মোৰ নাম মহিবুৰ ৰহমান। মোৰ ঘৰ বিলেচিৰ পৰা ধুবুৰী ডিষ্ট্ৰিক্টৰ হয়। মই ইয়াত চুমিত ফাইনেল ইয়েৰ ষ্টুডেণ্ট হয়। আমি ইয়াত ছাডেনলি ৱাৰ হোৱাৰ ফলত আমি ইয়াত বেয়াকৈ ফচি গ'লোঁ। ইয়াত তেনেকুৱা চিটুৱেশ্যন হৈ গৈছে কি ইয়াত খাবলৈ তেনেকুৱা বস্তু নাই, চাউল দালি এইবোৰ নাটনি হৈছে, খোৱা পানী নাই, বাহিৰত আনকি ছুপাৰ মাৰ্কেটতো খোৱা বস্তু নাই। এতিয়া মোৰ পৰা কেছ ওলাব নোৱাৰি। আমি বহুত ট্ৰাই কৰিছোঁ কণ্টেক্ট কৰিবলৈ এম্বেচিক, সিহঁতে কৈ আছে কি লাইক পলেণ্ড বৰ্ডাৰ যোৱা, বাট আমাৰ পৰা পলেণ্ড বৰ্ডাৰ মিনিমাম 1500 কিলোমিটাৰ, এণ্ড একো বাছ ট্ৰেইন একোৱে চলা নাই। আমি ইয়াৰ পৰা কেনেকৈ যাম আমি নিজেও নাজানো। এতিয়া গোটেই ৰাতিটো আমি বাংকাৰত থাকোঁ, জাষ্ট অলপ টাইম এখন ওপৰ আমাৰ ৰুমত আহিছোঁ কি কিবা খাই লওঁ বুলি, লাইক ব্ৰেকফাষ্ট কিবা খাই লওঁ আৰু। এতিয়া নাজানো আমি ইয়াৰ পৰা কি কৰিম, একো গম পোৱা নাই, ক'ত যাম একোৱে গম পোৱা নাই। চিটুৱেশ্যন ইমান ৱৰ্ষ্ট হৈ গৈছে কি অলৱেজ ফায়াৰিং হৈ আছে, বম্বিং হৈ আছে, এয়াৰ ষ্ট্ৰাইক কণ্টিনিউৱাছলি হৈ আছে। এতিয়া আমি আপোনালোকৰ থ্ৰুৱেদি হিমন্ত বিশ্ব শৰ্মা ছাৰক এইটোৱে ৰিকুৱেষ্ট কৰিম কি আমাক অলপ কিবাকে ৰেস্কিউ কৰক আৰু ইয়াৰ পৰা, নহ'লে আমাৰ আৰু একো কৰিবলৈ একো উপায় নাই আৰু। ঠিক আছে।